नमस्कार साइनोफाइल्स एस आर केनेल नतुन भिडिओ आपनक स्वागत जानालो। आज पाली एट देखा मेटू आमार ठाकुर पुतेक पुतेक नह सरी जीक आज गोटे भिडिओ चाह पाल तो आम तक स्टक आसे आहक आम भिडिओ आरम्भ करूँ। यू आम ठाकुर आपनलोके तो चीनी पाए ठाकुर और ठाकुर जीतु इतना एडाल्ट हल इक बहुत फिमेल मेटिंग कराई प्राय पाली हुए थके आम प्राय यार पाली सेल कर आज बहुत दिनों पर नतुनक दुठाई पाली दी तक पाली लैलो एटो कईदिन आगत मैं भिडिओ करो अपना देखा यू डांकी यू ठाकुर पाली है यार माकजनी धुनिया आकने यू बहुत धुनिया সেইকাৰণে ভাবিলোঁ ইয়াক এবাৰ ৰাখিয়ে দিওঁ মই ভাল লাগিলে সেইকাৰণে ইয়াক ৰাখিয়ে দিছোঁ আৰু নামটো ইয়াৰ ডাংকি দিছোঁ। ই বহুত উৎপতীয়া ই ঠাণ্ডা হৈ নাথাকে। এইটো হ'ল আৰু এটা পোৱালি আৰু এঘৰত হৈছিলে ই পুৰা কামোৰা ইয়াক ইয়াক দেখিছে ই খালি কামুৰিয়ে থাকে। এইটো নতুন পোৱালিটো এইটো ই ফিমেল হয় অকণমান ইয়াৰো কোৱালিটিটো ধুনীয়া খালি মানে বয়সত অকণমান সৰু হৈ আছে ইয়াৰ পঞ্চল্লিছ দিন হৈছেহে। এই ঠাকুরৰ জিয়েক ইয়াক মানে আমি সেল করিম আপনালোকক যদি লাগে অতি সোনকালে মোক কন্টাক্ট করব। তিনটা পোয়ালি হয়েছিল তারে দুটা সেল হয়ে গল আর এটু লাস্ট পোয়ালি আছে ধুনিয়া পুরা অ্যাক্টিভ পোয়ালি আপনাদের দেখিছে দম জপিয়াই কই ঘুরি ফুরে পোয়ালটো আর ধুনিয়া কোয়ালিটি হব প্রায় ঠাকুরৰ নিচিনা এনেকুৱাই হয়ে যাব। ইয়াক এবাৰ ডিৱাৰ্মিং কৰোৱা দুবাৰ হৈ গ'ল ভেকচিন কৰোৱা নাই আৰু আপোনালোকক যদি লাগে ভেকচিন কৰাই দিব লাগে তেনেহলে ভেকচিন কৰাই দিম। মই আপোনালোকক ওচৰৰ পৰা দেখাইছোঁ অকণমান লেতেৰা হৈ আছে একচুৱেলি ষ্টাৰ্টাৰ খাই আছে কাৰণে এই মুখৰ এইখিনি হালধীয়া হৈ আছে খুব ধুনীয়া। আপোনালোকক যদি লাগে অতি সোনকালে কন্টেক্ট কৰক মোক স্ক্ৰিনত দিয়া নাম্বাৰটোত কাৰণ এটা পোৱালিহে আছে খুব বেছি আজি বা কালিলে ভিতৰত ওলাই যাব বহুতে কন্টেক্ট কৰি আছে আৰু ডাঙৰ হলে মই গ্যারান্টি দিব পাৰিম যে ই এনেকুৱা আমাৰ ঠাকুৰৰ নিচিনাই হ'ব আৰু পুৰা একটিভ পোৱালি একদম ঠাণ্ডা হৈ নাথাকে উৎপাতে কৰি থাকে এনি টাইম আৰু পোৱালিটো ল'লে নিশ্চয় আপোনালোকে বহুত ভাল পাব। আৰু মোটামুটি ইয়াৰ প্ৰাইচ মই বেছি ৰখা নাই ইয়াক মোক 8000 লাগিব 8000 টো এটো মোৰ ফিক্স ৰেট হয় ইয়াতে নেগোসিয়েবল নহব 8000ত এটো পোৱালি দি দিম আৰু অল ওভাৰ নৰ্থ ইষ্ট ডেলিভাৰী হৈ যাব। আপোনালোকে অসমৰ যিকোনো জেগা পাই যদি হয় কোনো কথা নাই আমি ডেলিভাৰী কৰাই দিব পাৰিম আৰু অলপ লেতেৰাও হৈ আছে গা ধোৱা নাই কাৰণে গা ধুৱাই দিলে আৰু ধুনীয়া হৈ যাব। আৰু এটো আমাৰ ডাংকি আহি গ'ল ই খালি ইয়াক মানে কামুৰো কামুৰোৱে কৰি থাকে একচুৱেলি ইও ডাংকি নিচিনাই হৈ যাব ই কিন্তু ই অকণমান ডাঙৰ হৈছে ইয়াৰ প্ৰায় দুই মাহ হৈ গ'ল এয়া গ'ল কামুৰিবলৈ তাক। এইটো ডাংকি ডাংকি আগতকৈ অকণমান ডাঙৰ হৈছে আৰু উৎপাতো বাঢ়িছে ভেকচিন চেকচিন কৰোৱা হৈ আছে ইয়াক ডাংকি। এইটো বাপেকটো ই বাপেকৰ লগতো কাজিয়া কৰে মাজে মাজে কামুৰটো খায় বাৰু ঠাকুৰে কামুৰে তাক। এই দুইটা একেলগে এবাৰ দেখাইছোঁ ডাংকি ডাংকি এইটো বাকী আজি ভিডিঅ'টো শ্বৰ্টকৈ বনালোঁ এইটোৱে আছিলে। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি আপুনি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুকৰ পৰা চাই আছে পেজটো ফ'ল' কৰি দিব। ধন্যবাদ।